কি হল মানে? আমাৰ মানে এভৰিওৱান, মই নিশা আৰু আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল অসমীয়া চলে নিশাৰ অন্য ইউটিউব ব্লগলৈ স্বাগতম জনালোঁ আৰু বহি আছোঁ খুব গৰম। একচুৱেলি আজি আপোনালোকে ভাবিছাগৈ আজি এই ব্লগত লিপষ্টিক চিপষ্টিক লৈ ওলাইছোঁ একেবাৰে। একচুৱেলি লিপষ্টিক লৈ ওলোৱা নাই, মানে ক'ৰবাত যাব ওলাইছিলোঁ কিন্তু কেঞ্চেল হৈ গ'ল ওলাই মেলি। এতিয়া ইয়াতে বহি আছোঁ, আপোনালোকৰ খবৰসমূহ জনাওক আৰু একেবাৰে এসপ্তাহ পাছত এটা ব্লগ দিছোঁ। বেমাৰ হৈ আছিল গতিকে দিব পৰা নাই তেতিয়ালৈ ব্লগ, ভিডিঅ' এটা আৰম্ভ হৈছে গতিকে ইয়াতে অকণমান বহি আছোঁ। আৰু মোৰ যিহেতু ডেইলি ব্লগে আপলোড কৰোঁ মোৰ চেনেলত, যিহেতু ব্লগ বনালে আৰু কভাৰ বনালেতো কভাৰেই আৰু, ডেইলি ব্লগ আপলোড কৰিলে এইটো ডেইলি ব্লগেই হ'ব। গতিকে এতিয়া মোৰ অকণমান মানে কাম আছে, তো সেইখিনি জলদি জলদি কৰি লওঁ, তাৰপিছত আপোনালোকে লগ পাই আছোঁ। তো এয়া ভণ্টিয়ে দুপৰীয়া লৈ আহিলে কুৰকুৰি, আৰু এপিনে মই মানে এইকেইদিন ORS খাইছিলোঁ বেমাৰৰ কাৰণে, খুব দুৰ্বল হৈ আছিলোঁ যে, তো কিন্তু আজি মই ORS নাপালোঁ, চ' এইটো কিবা লৈ আনিলে আৰু কুৰকুৰিৰ লগত এই মেংগ'টো খায়ো খুব ভাল লাগে। চ' দুপৰীয়া সময় যেনেকৈ কিবা এটা খালোঁ আৰু আপোনালোকক অকণমান দেখুৱালোঁ বনাবলৈ। মানে মাহত ক'ৰবাত গৈছিলে, মাইনাহঁত ক'ৰবাত গৈছিল আমাৰ টিকলিয়াত, মানে হেৰিত গৈছিল, আলহী খাব গৈছিল আৰু আহি পাইছে, এতিয়া ভাগৰ লাগিছে। তো আমি ভাত বনাইছোঁ আৰু এইটো 30 বাৰৰ ওপৰত কোৱাৰ পাছতহে এতিয়া মানে মোক অকণমান আদা নহৰু চেলাই দিব আহিছে। মানে মই একদম আদা নহৰু চেলাব বেয়া পাওঁ, গতিকে তাই 30 বাৰৰ ওপৰ ক'লোঁ, তাৰ পাছতহে তাই মানে মোক চেলাই দিছে। তো মানে মাংস আনিছোঁ অকণমান, তো মাংসটো জলদি অকণমান বনাই লওঁ, তো চাই থাকিব ভিডিঅ'টো আগতে। ফ্ৰেণ্ডছ এতিয়া একদম গৰম লাগিছে, কি হ'ল মানে? আমাৰ মানে সদায় মানে জ্বালা দিয়াৰ কাৰণে মানে কাজিয়া লাগিবই। মই মানে যেতিয়াই আঞ্জা বনাম জ্বালা দি জ্বালা হ'ব ন অলপ, তাইৰ মানে সদায় মানে অশান্তি মানে মই নাই নিজে বনাই বনাই খাবি। চ' ফ্ৰেণ্ডছ, মোৰ লাইটটো মানে মোৰ বাল্বটো হঠাতে বেয়া হৈ গ'ল আৰু মোৰ ৰিং লাইটটোৱে মই এনেকৈ ৰুমত মানে অকণমান কাম চলাইছোঁ, মানে মোৰ লাইটটো বাল্বটো বেয়া হৈ গ'ল, গতিকে আনালৈকে মই এনেকৈ ৰিং লাইটটো অকণমান সময় জ্বলাই দিছোঁ। সঁচাকৈ কেতিয়াবা বিপদৰ সময়ত ৰিং লাইটে খুব কাম দিয়ে, তো আপোনালোকৰো কাম দিব পাৰে, এনেকৈ ট্ৰাই কৰি আছে। ইমান ঘামি গৈছোঁ, লাইটাৰ মই আহি গৈছোঁ, মোৰ লাইটটো বেয়া হৈছে আৰু আপোনালোক দেখালে ৰিং লাইটেদি কাম চলাই আছে, ইমান গৰম লাগিছে। সিহঁতে মানে বুজি নাপায় ঘূৰি ঘূৰি খাইটো, তো লেভেলটো অলপ বেছিয়ে মানে। পিছপিনে মই আইনাত গ্লাছত ওলাই আছোঁ, তো লাজ লাগিছে, সেইকাৰণে চাইড লাগি আহিছোঁ অকণমান। আপোনালোকৰ হেয়া মানে চুলি সৰে নেকি বা চুলিৰ কিবা প্ৰব্লেম আছে নেকি? মানে মোৰ চুলিৰ খুব প্ৰব্লেম আৰু মই এটা বস্তু ইউজ কৰি আছোঁ আজি এসপ্তাহমান হ'ল, হোমমেড হয় এইটো, মানে একদম ঘৰতে পাই যাব আৰু একদম চিম্পল হয়। তো ব্লগ আপোনালোককো দেখাম, যদি যাৰ প্ৰব্লেম নাই তেওঁ বাৰু নাচালে কথা নাই, এইখিনি স্কিপ কৰিব পাৰে, কিন্তু মোৰ খুব প্ৰব্লেম, গতিকে মই আপোনালোকক অকণমান দেখুৱাব বিচাৰিছোঁ, তেতিয়াহ'লে ব্লগ চাব ব্লগ। আপোনালোকে যিকোনো চাউল লৈ ল'ব আৰু চাউলখিনি বহুত ধুনীয়াকৈ ধুব, তাৰপিছত মই 3 বাৰমান ধুলোঁ, আপোনালোকেও ধুব যেতিয়ালৈকে বগা পানীটো ওলাই নাযায়। এয়া মই ধুইছোঁ, এয়া 2 বাৰ হ'ল, মই আপোনালোকে ইমান দেখুওৱা নাই আৰু। আৰু চাউলটো 24 আৱাৰ্ছ ধুব পাৰে, নহ'লে ৰাতিটো মানে গোটেই ৰাতিটো আপোনালোকে থৈ দিব পাৰে, তো মই গোটেই ৰাতিটো ধুইছোঁ পুৱা আপোনালোকে। ফ্ৰেণ্ডছ গুড মৰ্ণিং, আৰু আজি হৈছে নেক্সট ডে মৰ্ণিং, আৰু মই চাউলটো যিটো তিয়াই থৈছিলোঁ সেই চাউলটো আপোনালোকক দেখুৱাই আছোঁ। ধুনীয়া এটা মানে ওপৰত কিবা এটা পৰি গৈছে, মানে আমি চেলেনি বুলি যে কওঁ, সেয়া পৰি গৈছে, সেইখিনিয়ে লগাব লাগে, তো আপোনালোকক দেখুৱাই আছোঁ। এয়া যিখিনি জেল টাইপ ওলাইছে সেইখিনিয়ে লগাব লাগে, আৰু আপোনালোকে কপাহেৰে লগাব পাৰে, কিন্তু মই কপাহ ইউজ নাই কৰা কাৰণ মই এইবিলাক কপাহ চপাহ সিমান এটা ভাল নাপাওঁ, হাতেই বেটাৰ পাওঁ আৰু। আৰু মই অকণমান তাত নাৰিকল তেল এড কৰিছোঁ, আপোনালোকেও নাৰিকল তেল এলোভেৰা জেল এড কৰিব পাৰে। তেতিয়াহ'লে মই এইখিনি লগাই লওঁ, লগাই লৈ মেলি আপোনালোকক লগ পাইছোঁ, খুব ধুনীয়া হয়, আপোনালোকেও ৰিজাল্টটো মোক জনাব বুলি আশা ৰাখিলোঁ। তো আগলৈ চাই থাকক ভিডিঅ'টো। হ'ল আৰু মই মূৰটো ধুই দিছোঁ। আপোনালোকে কণ্ডিচনাৰ ইউজ নকৰিব, মোৰ কণ্ডিচনাৰ ইউজ নাই কৰা, যিকোনো মাথাত কিবা লগালে আপোনালোকে কণ্ডিচনাৰ ইউজ নকৰিব, আৰু মুখতো কিবা ফেচ কেয়াৰ কৰিলে তেতিয়া আপোনালোকে কেতিয়াও নকৰিব ফেচ ৱাশ, তেনেকৈ আৰু মই এতিয়া লগা নাই। আৰু একদম চেম্পুটোতো ইউজ কৰিব নোৱাৰিলেতো বহুত ভাল, মানে চেম্পুটো যিসকলে ইউজ নকৰাকৈ থাকিব পাৰিব তেওঁলোকৰ বাবেতো আৰু ভাল। আৰু মইতো তেল লগালে, নাৰিকল তেল দিলেতো মই কেতিয়াও চেম্পু নলগাওঁ, প্ৰথম দিনা ছেকেণ্ড দিনা লগাওঁ, তো মই এতিয়া তথাপিতো আজি অলপ চেম্পু লগাইছোঁ। আপোনালোকক ক'বলৈ পাহৰি গ'লোঁ যে তাত মই অকণমান নাৰিকল তেল এড কৰিছোঁ, আপোনালোকে নাৰিকল তেল নহ'লে এলোভেৰা জেল এড কৰিব পাৰে, তেতিয়াহ'লে
চাই থাকক ভিডিওটো আগলৈ খুব ভাল হয়। ৰিজাল্টটো আপোনালোকে মোক কমেণ্ট কৰি জনাব দেই, কাৰণ মোৰ ৰিজাল্টটো শুনো শুনো লাগিব ন আপোনালোকৰ কেনেকুৱা আহিছে। মইতো বাৰু ভালেই পাইছোঁ, আপোনালোকে মোক ৰিজাল্টটো জনাব। তো চাই থাকক আগলৈ। যেতিয়া আহিলোঁ খুৰীমাহঁতৰ ঘৰত, আৰু এতিয়া মানে মই বনাম জিকাৰে চিকেন মাংস, চিকেন। তো আপোনালোকে সেনেকৈ খাই পাইছেনে মোক কমেণ্ট কৰি জনাব, মই বনাম। আপোনালোকে যদি কোনোবাই নাজানে, প্ৰায়ভাগ মানুহেতো জানেই, যদি বাই চান্স নাজানে আপোনালোকে অকণমান দেখুৱাম আৰু। তেতিয়াহ'লে বলক, আলু অলপ লাগিব, গতিকে আলু লৈ লৈছোঁ। আৰু যিহেতু মাংসৰে হ'ব, গতিকে মাংস আৰু এপিনে বিলাহী আৰু পিঁয়াজ জলকীয়া তেনেকৈ আদা নহৰু, আৰু এপিনে জিকাখিনি এনেকৈ আপোনালোকে ডাঙৰ ডাঙৰকৈ কুটি ল'ব। মই এনেকৈ ডাঙৰ ডাঙৰকৈ কুটি লৈছোঁ আৰু নৰ্মেল চিকেনটো মই বনাই ল'ব। এয়া কেৰাহীখন বহাই দিছোঁ আৰু তাত তেল দিছোঁ, আপোনালোকে এইখিনিতো জানেই। আৰু এইপিনে আলুখিনি মই প্ৰথমতে ভাজি ল'ম। মই এনেও চিকেন বনালে আলুটো ভাজি লওঁ প্ৰথমতে, ইয়াতেও ভাজি লৈছোঁ, গতিকে মই আলুটো প্ৰথমতে ধুনীয়াকৈ ভাজি লওঁ। নৰ্মেল চিকেনটো যেনেকৈ বনাই সেইটোতো জানেই, মই প্ৰথমতে সেইটোৱে বনাই ল'ম, তাৰপিছত শেষৰখিনি দেখুৱাই আছোঁ। এয়া প্ৰথমতে অকণমান চিকেনখিনি ভাজি লৈছোঁ আৰু ধুনীয়াকৈ আপোনালোকে ভাজি ল'ব। তাৰপাছত মই এয়া এনেকৈ তেল উঠি যোৱাৰ পাছত মছলাবিলাক দি দিছোঁ। আপোনালোকে কেতিয়া মছলা দিয়ে কমেণ্ট কৰিবচোন। এনেকৈ মই মছলাবিলাক দিছোঁ, আপোনালোকে চিকেন বনোৱাৰ পিছত জানেই, তাৰপাছত ময়ে হয়তো নাজানিম। তাৰপাছত এনেকৈ মই বিলাহী দিলোঁ, তাৰপাছত জিকাখিনি এনেকৈ পেলাই দিলোঁ। তাৰপাছত এবাটিমান পানী দিম জিকা, যিহেতু পানী ওলাবই, গতিকে এয়া মই এটা বাতিৰে এবাটি পানী দিছোঁ। এতিয়া নিজে নিজে জিকাৰ পৰা পানী ওলাই যাব আৰু, ইমান দিবলৈ নাই। যিহেতু মই গ্ৰেভি বনাম, এয়া পানী ওলাইছেই, আকৌ ঢাকনি মাৰি থৈ দিছোঁ, এই কিমান পানী ওলাইছে দেখিছেনে। আৰু ফাইনেলি এয়া মোৰ ৰেডি হৈ গ'ল মাংস। যিহেতু আমি বহুতকেইজনী আছোঁ, গতিকে অকণমান জোল জোলকৈ ৰাখিছোঁ, আপোনালোকে গ্ৰেভিও ৰাখিবে। একদম গামোচা চামোচা লৈ ওলাইছোঁ। একচুৱেলি কি নহয়, আপোনালোকে মোৰ ৰেচিপিটো কেনেকুৱা পালে জনাব। গোটেইখিনি ৰেডি হ'ল, কাৰণ চিকেনটোতো মানে আপোনালোকে জানেই। আপোনালোকৰ যিবিলাকৰ ডায়েবেটিছ প্ৰব্লেমছ আছে, যিসকলৰ ডায়েবেটিছ আছে তেওঁলোকেতো আলু খাব নোৱাৰে, গতিকে এইটো ৰেচিপি আপোনালোকে বনাই জিকাৰে এনেকৈ বনাই খাব লাগে। খুব ধুনীয়া লাগে, ডায়েবেটিছ ৰোগীৰ বাবেতো খুব ধুনীয়া এটা ৰেচিপি হয় এইটো। চ' আপোনালোকে ট্ৰাই কৰিব আৰু মোক কমেণ্ট কৰি জনাব যে কেনেকুৱা হ'ল, আৰু আপোনালোকে ট্ৰাই কৰিলে মোক জনাব। তো আজি ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে, এই চুটকি। তো আজি ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে, যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু কাষত থকা বেল আইকনটো দবাবলৈ নাপাহৰিব। আপোনালোকে আৰু মোৰ আজিকালি ভিডিঅ'বিলাক নাচায়ে, চাব আকৌ ইমান কষ্ট কৰি বনাওঁ আৰু মই কিছুমান শ্বৰ্ট দিছোঁ আপোনালোকে চাব। তো আজিলৈ বাই বাই, অন্য এটা ভিডিঅ'ত লগ পাম।